আপোনালোকৰ ভালনা ৰাইজ মোৰ ইমান ভাল নহয় এইয়া আৰু দেখিছে নহয় ভৰিখন এই এনাকে আৰু ভৰিখন লৈয়ে আৰু মানে থাকিব লগা হৈছে আৰু একদম মানে নক'ব আৰু ইমান বিষয় আৰু ইমান বিষয় নহয় ভৰিখনৰ আঁঠুটোত মানে লিগামেণ্ট চিগা বুলি কৈছে অ' চেন্নাইত কৈছে অপাৰেচন কৰিব লাগিব গুৱাহাটীত কৈছে অপাৰেচন কৰিব নালাগে মুম্বাইত মুম্বাই ডাক্তৰে কৈছে অপাৰেচন কৰিব নালাগে এতিয়া মানে কথাটো হ'ল কি মোৰ কিবা আঁঠুটো ল'ৰা যেন পাওঁ মোৰ মতে ইতেন অপাৰেচন কৰিব লগা যেনে পাওঁ শান্তি হৈছে আৰু মানে পঢ়বাৰ কাৰণে এক মিনিটো নালাগে বেমাৰ হ'বৰ কাৰণে কিন্তু ভাল হ'ব যে কিমান সময় লাগে এতিয়া মানে মই বৈ ভাও নৰোঁ আৰু মানে ইমান দিগদাৰ তলত বৈ ভা নৰোঁ মানা কৈছে তথাপি মই নিজে দুখ কষ্ট পাওঁ না এইগিলাক খন দেখীয়া জীয়াই থকা মন নহয় হৈ গৈছে বুটছেনা আপোনালোকৰ কাৰো নহওক তাকে কামনা কৰিলোঁ মোৰ ভাল হোৱাৰ কাৰণে আশীৰ্বাদ কৰিব দে ৰাইজ নে নক'ব আপোনালোকৰ বহুত আপোনালোকৰ আশীৰ্বাদ পালে কিজানি মই ভালেই হওঁ হা ভগৱানৰ ওচৰত প্ৰাৰ্থনা কৰবোচোন মোৰ কাৰণে অলপমান একদম জীয়াই থাকিব মন নোহোৱা হৈ গৈছে আৰু বেমাৰে বেমাৰে মানুহৰ লগত যেতিয়া মই কান্দি থাকিবওতো নোৱাৰোঁ না এতিয়া মই বয়সস্থ মাইকী এজনে যদি কান্দি থাকোঁ বা বয়সস্থ মানুহ এজনে যদি মানুহৰ আগত দুখ প্ৰকাশ কৰি থাকোঁ ঘৰৰ মানুহখিনিনো কি বুলি ভাবোঁ সেইকাৰণে মানে মই ইয়াৰ থাকোঁ আৰু কিনো কৰিম আৰুতো ওচৰৰ মানুহগিলানতো ভেই পাইছে বেটীৰ ভৰিখন লেঙেৰা হৈছে হওক আৰু বেটীৰ ভৰিখন লেঙেৰা কৌ আমাৰ যিখিনি হিংসা কৰে সেইখিনি মানুহটো মস্ত ভাল পাইছে বুধছে না ক' একদিন ফোন এটা কৰিও খবৰ নলয় একদিন ফোন এটা কৰিও খবৰ নলয় বেটীৰ ভৰিখন ভাঙিছে ভালেই হৈছে মোক মই তাহাঁ তাহুক যদি মোক সোধে মই ভাল হৈছে বুলিয়ে কৈ থৈ দিওঁ আৰু কিনো ক'ম তাহাক তাহুনটো জানুহে হিংসাই কৰে হা কি যি হ'ব কিছুমান যে মানুহ থাকে নিজৰো যে এদিন হ'ব পাৰে এনেহেন তাহুন ভাবাই ভাবাই নৰে সেইটো কথা বুজছে না Today's right, so a